জয় গুৰু শংকৰ সৰ্বগুণাক জাকেৰি নাহেকেও পাম। এই যিজন গুৰুৰ আচলতে যাৰ উপমা নহয়, যাৰ তুলনা নহয়, সেইজন গুৰুৰ প্ৰতি বছৰৰ দৰে এই বছৰ মৰিয়ত 88 সংখ্যক অধিৱেশন এটা অনুষ্ঠিত হৈ আছে আৰু আজিৰ পৰা তেওঁলোকৰ শুভাৰম্ভ হৈছে। মই দেখাম ইয়াৰ পৰিৱেশ ইতিমধ্যে ইটিভি ভাৰতৰ দৰ্শকসকলে দেখিছে যে ইয়াতে বিভিন্ন সমূহ উপসমিতি ইয়াত তোৰণ খনোৱা হৈছে, সহায়ক সমিতিৰ তোৰণ। আৰু এটা কথা মই উল্লেখ কৰিব লাগিব যে গুৰুজনাৰ যি আদৰ্শ, এই আদৰ্শ আচলতে শংকৰ আজানৰ আদৰ্শ, এই শংকৰ আজানৰ আদৰ্শ ইয়াতে প্ৰতিফলিত হৈছে। সেয়া হৈছে এইখন যি তোৰণ, এই তোৰণটো দাতা আচলতে আমি উল্লেখ কৰিম। মই দেখাই আছো দাতা হৈছে জাভেদ আলী মৰল লাহৰীঘাট, এজন ইছলাম ধৰ্মৰ লোকে এই তোৰণখন প্ৰদান কৰিছে। তেওঁৰ দেউতা, তেওঁ আবাৰ নামত প্ৰয়াত হাজী অহেদ আলী শৰণত দাতা হৈছে জাভেদ আলী মৰল লাহৰীঘাট। আচলতে আমি উল্লেখ কৰিম যে শংকৰ আজানৰ যি আদৰ্শ, সেই আদৰ্শ ইয়াতে প্ৰতিফলিত হৈছে। তাৰে উদাহৰণ হৈছে এই মূলটোখন। এনেকৈ আচলতে 20খনতকৈ অধিক যি তোৰণ, সেই তোৰণ আচলতে বিভিন্ন সম্প্ৰদায় মানুহে শ্ৰীমন্ত শংকৰদেৱ সংঘক প্ৰদান কৰিছে। আৰু আজি আচলতে ইতিমধ্যে যিবিলাক তোৰণ আছিল, মূল তোৰণকে আদি কৰি যিবিলাক তোৰণ আছিল, সেই তোৰণবিলাক ইতিমধ্যে উদ্বোধন কৰা হৈছে। বিভিন্নজন বিশিষ্ট ব্যক্তি উদ্বোধন কৰিছে। আৰু সন্তেক সময়ৰ পিছতে যি ইয়াৰ মূল আকৰ্ষণ আছিলে গ্ৰন্থ, স্মৃতি গ্ৰন্থ শুভ উন্মোচন। আৰু আমাৰ লগত স্মৃতি গ্ৰন্থৰ সম্পাদক আছে, সম্পাদকৰ পৰা জানিবলৈ প্ৰয়াস কৰিম। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আটাইকে এই অধিৱেশনত আমি আদৰণীয় সমিতিয়ে 12খন গ্ৰন্থৰ মানে প্ৰকাশৰ চেষ্টা কৰিছিলোঁ আৰু ইতিমধ্যে গোটেইকেইখন গ্ৰন্থ প্ৰকাশৰ ৰূপত আহি আমাৰ হাতত পৰিছেহি। অতি গুৰুত্বপূৰ্ণ কথা হ'ল মানে এই 88 সংখ্যক অধিৱেশনৰ স্মৃতি যুগমীয়াকৈ ৰাখিবৰ কাৰণে, আৰু লগতে মানে শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ ধৰ্ম আদৰ্শ সাহিত্য সংস্কৃতিক মানে বৃহৎ ৰূপত প্ৰচাৰ প্ৰসাৰ কৰিবৰ কাৰণে আমি উদ্যোগ লৈছিলোঁ এখন স্মৃতি গ্ৰন্থ। সেই হ'ল কৃষ্ণ কথামৃত। আৰু কৃষ্ণ কথামৃত ইতিমধ্যে আমাৰ হাতত আহি পৰিছে, ইতি আমি উন্মোচনৰ কাৰণে সাজু কৰিছোঁ। তাৰে বাবে নিবেদন কৰিলোঁ কৃষ্ণ হৰে অ ৰাম। আজিৰ এই পবিত্ৰ কাৰ্যসূচী হৰে অ ৰাম আৰু দুআষাৰ বক্তব্য আগবঢ়াবৰ কাৰণে নিশ্চয়কৈ উল্লেখ কৰিব লাগে আচলতে আদৰণি সমিতি, উপসমিতি, যিসমূহ সহায়ক সমিতি আছিল, প্ৰত্যেকে তেওঁলোকে আশা ৰাখিছে যে ৰাইজৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলক তেওঁলোকে ধুনীয়াকৈ শুশ্ৰূষা কৰিব পাৰে। আৰু ইতিমধ্যে 12,000তকৈ অধিক আচলতে স্বেচ্ছাসেৱক, স্বেচ্ছাসেৱিকা প্ৰস্তুত হৈ আছে। ইতিমধ্যে নামঘৰত তেওঁলোকে সমবেত হৈছে, শিবিৰ অনুষ্ঠান হৈছে, বিভিন্ন আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিসমূহ অধিৱেশন, অধিৱেশনৰ কাৰণে যিসমূহ বাণিজ্য মেলাকে আদি কৰি যি মূল মণ্ডপ, ৰাধনী ঘৰ, মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে আধুনিক শালাৰ পৰা আদি কৰি যিসমূহ যাৱতীয় ব্যৱস্থা সম্পূৰ্ণ ব্যৱস্থা কৰি তুলিছে। কেৱল বাকী তেওঁলোকৰ আৰু পৰৱৰ্তী সময়ৰ কাৰ্যসূচী।